Namaskar, Sagotom, Yahuse, final report, studio at my Pranchal. Higre Congress, Kukona Koriba Lukohova Nirbason or Prati. Dilit Kukona, Prodic Congress or Tabodhai of Jitendra Singer. Bizepi, Rudhova, Congress or Anonymity Prostu Kura Husemlita of Dabikorise, Ekanko Congress, Bidhake, Samsagiri Korise Bizepi. Congress or Bhuta, Joy Hoi, Rajor Birute, Theo Disabli Kotai Kot Jitendra Singer. Bizepi Homoton Kura Bidhak or Birute, Bebos Talobuli Hunkar Jitendra Singer. এই মুহূর্তে সকলোকে গুরুত্বপূর্ণ খবর আমি জনাইছো শীঘ্রে কংগ্রেসে ঘোষণা করিব লোকসভা নির্বাচনৰ প্ৰাৰ্থী দিল্লীত ঘোষণা প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাবধায়ক জিতেন্দ্ৰ সিংৰ বিজেপিক ৰুধৰ বাবে কংগ্ৰেছৰ ৰণনীতি প্ৰস্তুত হৈছে একাংশ কংগ্ৰেছী বিধায়কে সামসাগৰি কৰাৰ অভিযোগ উত্থাপন কৰিছে জিতেন্দ্ৰ সিংহে আৰু বিজেপিৰ সামসাগৰি কৰিছে কংগ্ৰেছৰ ভূতত জয় হৈ ৰাইজৰ বিৰুদ্ধে থিয় দিছে বুলি কটাক্ষ কৰিছে জিতেন্দ্ৰ সিংহে বিজেপি সমৰ্থন কৰা বিধায়কৰ বিৰুদ্ধে ব্যবস্থা লব বুলিও হুংকার দিছে কংগ্রেসৰ তত্ত্বাবধায়ক গৰাকীয়ে আমাৰ প্ৰয়াস ৰহেগা কি জলদি সে জলদি হম টিকটৰ কা ফেছলা কৰে স্ক্ৰিনিং কমিটি কি বৈঠক আজ সে লগভগ 10-12 দিন পহলে হুই থি উসকে অন্দৰ হমনে এক এক সিট কে ওপৰ পুৰা হমনে উসকা জায়জা লিয়া হে কিছ তৰে সে আগে কিন কিন কো ক্যান্ডিডেটস বনা সকতে হে তো হমাৰা এক তৰে সে মোটে ৰূপ পৰ সিটো কা ফেছলা বহুত নজদিক तक हम पहुंचा चुके हैं सबसे पहले तो मैं ये कहना चाहूंगा कि कुछ इस तरह के एमएलएज हैं जो कांग्रेस पार्टी से जीत के आए हैं जनता ने कांग्रेस पार्टी के हाथ के निशान को उन्होंने वोट दिया है और उनने उस वोट को बेचकर अपना खुद का फायदे के लिए उनका खुद का बिजनेस फायदे के लिए वो एक पावर में आना चाहते हैं वो चमचागिरी करना चाहते हैं जो कुछ दिन पहले बात कर रहे थे कि भ्रष्टाचार की बात कर रहे थे आज वो भ्रष्टाचार के साथ उन्हें हाथ में ला लिया है तो इस तरह के जो लोग हैं उनके ऊपर अनुशासनिक कार्रवाई करेंगे पार्टी के उसके ऊपर करेंगे हमारे सीएलपी लीडर साहब यहाँ हमारे साथ विराजमान हैं जो भी उसकी नियमित जो भी कार्रवाई होगी वो करी जाएगी হুম্বাৰৰ প্ৰাইম ডিবেটত মুখ্যমন্ত্ৰী সমৰ্থন কৰা কংগ্ৰেছ বিধায়ক কমলাক্ষৰে প্ৰগ্ৰেছৰ চাঞ্চল্যকৰ ভাষ্য কংগ্ৰেছী আমোলত মুখ্যমন্ত্ৰী কেন্দ্ৰিক যুঁজ চলি থাকোঁতে হিমন্ত বিশ্ব শৰ্মাৰ ফ্লেটৰ পৰা পোহনীয়া কুকুৰ পি ডিক ৰাহুল গান্ধীয়ে বিস্কুট দিয়াৰ কথা সত্য বুলি ক'লে কমলাক্ষৰে প্ৰগ্ৰেছ হয় মুখ্যমন্ত্ৰীৰ প্লেটৰ পৰা পোহনীয়া কুকুৰ পি ডিক ৰাহুল গান্ধীয়ে বিস্কুট দিয়াৰ কথা সত্য বুলি কমলাক্ষৰে প্ৰগ্ৰেছ উল্লেখ কৰিছে কংগ্ৰেছে এই বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিজেপিলৈ যোৱাৰ পাছত সেই কথা ৰাহুল গান্ধীক নিজে সোধা বুলিও জনালে কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে সেই প্ৰশ্নৰ উত্তৰত ৰাহুল গান্ধীয়ে কথাটো সঁচা বুলি কোৱাৰ কথাও সম্পাদক পৰাগমণি আদিত্যৰ অনুষ্ঠানত জনালে কমলাক্ষৰে প্ৰকাশ হয় আজি প্ৰাইম ডিবেটত এইখিনি কথা উল্লেখ কৰিছে কমলাক্ষৰে প্ৰকাশ হয় কংগ্ৰেছী আমোলত মুখ্যমন্ত্ৰী কেন্দ্ৰিক যুঁজ চলি থাকোঁতেই হিমন্ত বিশ্ব শৰ্মাৰ প্লেটৰ পৰা পোহনীয়া কুকুৰক ৰাহুল গান্ধীয়ে বিস্কুট দিয়াৰ কথা সত্য বুলি কৈছে কমলাক্ষৰে প্ৰকাশ হয় যিটো কথা হিমন্ত বিশ্ব শৰ্মাই সততে কৈ থাকে ৰাহুল গান্ধীক কিয় বেয়া পায় তাৰ উদাহৰণ হিচাপে এই কথাটো বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ থাকে ব্যক্তিগত কাৰণত তেওঁ বেয়া পায় বুলি কয় আৰু এই কথাটো উদাহৰণ হিচাপে আগবঢ়ায় আৰু এতিয়া কমলাক্ষৰে পুৰকাষ্ট যিজন কংগ্ৰেছী বিধায়ক হয় কিন্তু মুখ্যমন্ত্ৰীৰ প্ৰতি তেওঁৰ আকণ্ঠ সমৰ্থন আছে বুলি কয় সেইগৰাকী কংগ্ৰেছী বিধায়কে এতিয়া বিস্ফোৰণ ঘটাই কৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ প্লেটৰ পৰা পোহনীয়া কুকুৰক ৰাহুল গান্ধীয়ে বিস্কুট দিয়াৰ কথা সত্য কমলাক্ষৰে পুৰকাষ্টৰ এই বিস্ফোৰণ দুই নম্বৰ কংগ্ৰেছৰ ভুলটো হৈছে আপোনাৰ এই ৰাহুল গান্ধী ডাঙৰীয়াই মানে যিখিনি কোৱালিটি আছে কোৱালিটিক দাম নিদিয়ে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান যুঁজিলে কংগ্ৰেছৰ কাৰণে কিমান যুঁজিলে লাষ্টত যাই কিনে কি হ'ল কুত্তাৰ প্লেটত বিস্কুট এই কথাটো মই সুধিছিলোঁ মই ৰাহুল গান্ধী আগৰ সুধিছিলোঁ ৰাহুলজী ইয়ে বাদ কিয় হে তো মানা কৰা নাই তেখেতে তেখেতে ক'লে হয় এটা প্লেট আছিলে চিএম পদৰ কাৰণে তেখেতে গৈছিলে এইটো বেলেগ কথা আৰু এইটো কিন্তু প্লেট এটা আছিলে প্লেটৰ পৰা মই বিস্কুট পিডিক দিছোঁ মানে এইটো প্লেটৰ পৰা দিয়া হৈছে এইটো অস্বীকাৰ কৰা নাই সেইটো কাৰণে মই ভাবোঁ যে কংগ্ৰেছে লিডাৰশ্বিপ অৰ্থাৎ যাক সন্মানটো দিব লাগে তেওঁ গুৰুত্বটো নিদিয়ে ভালকৈ সন্মানটো নিদিয়ে আজি সন্মানটো নিদিয়াৰ কাৰণে আজি এনে এটা অৱস্থা হৈছে গোটেই ভাৰতবৰ্ষৰ একে অৱস্থা আৰু এয়া আছিল প্ৰাইম ডিবেটত কমলাক্ষৰ বক্তব্য পৰৱৰ্তী খবৰ নলবাৰীৰ বৰ্ষৰকুচিত চাঞ্চল্যকৰ ঘটনা ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে মাতৃ পুত্ৰৰ মৃতদেহ বিচনাতে উদ্ধাৰ হৈছে কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ 15 বছৰীয়া বিশেষভাৱে সক্ষম পুত্ৰৰ লগতে মাতৃৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বি খুৱাই মাতৃ পুত্ৰক হত্যাৰ সন্দেহ কৰা হৈছে সন্ধানহীন পিতৃ জগদীশ হালৈ এয়া নলবাৰীৰ বৰ্ষৰকুচিৰ চাঞ্চল্যকৰ ঘটনাৰ খবৰ আমি জনাইছোঁ
ঘৰৰ ভিতৰত উদ্ধাৰ হৈছে মাতৃ পুত্ৰৰ মৃতদেহ বিছনাত উদ্ধাৰ হৈছে কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ কণমানি পুত্ৰ 15 বছৰীয়া পুত্ৰ আৰু বিশেষভাৱে সক্ষম সেই পুত্ৰজন তেওঁৰ সৈতে উদ্ধাৰ হৈছে মাতৃৰ মৃতদেহ বিখুৱাই মাতৃ আৰু পুত্ৰ হত্যাৰ সন্দেহ কৰা হৈছে বৰ্তমান মহিলাগৰাকীৰ স্বামী আৰু সেই কণমানিটিৰ পিতৃ জগদীশ হালৈ সন্ধানহীন অৱস্থাত নলবাৰীৰ খবৰ নলবাৰীৰ বৰহৰকুচিৰ খবৰ আমাৰ সাংবাদিক কৈলাশ ডেকা আছে ফোনলাইনত কৈলাশ অধিক তথ্য জানিব বিচাৰিছো চব যুগনি চব নিশ্চিতভাৱে চক আজি প্ৰাঞ্জল কিছু সময় পূৰ্বে নলবাৰীত এক মাতৃপুত্ৰৰ যি মৃতদেহৰ ঘটনা আচলতে নলবাৰীত চাঞ্চল্য সৃষ্টি কৰা পৰিলক্ষিত হৈছে আৰু নলবাৰীৰ বৰফৰকুচিত সংঘটিত হৈছে এই ঘটনা আৰু মাতৃ আৰু একেলগে পুত্ৰক আচলতে মাতৃ আৰু পুত্ৰ একেলগে বিচনাত শুই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ আৰু আনহাতে যিগৰাকী আচলতে স্বামী জগদীশ হালৈ নামৰ স্বামীগৰাকী বৰ্তমানো পলাতক হৈ থকা বুলি জানিব পৰা গৈছে যদিও বিখুৱাই হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে কিন্তু বৰ্তমানলৈকে জানিব পৰা হোৱা নাই প্ৰকৃত আচলতে ঘটনাৰ কাৰণ কি আৰু ঘটনাস্থলীত নলবাৰী আৰক্ষী উপস্থিত হৈছে প্ৰাঞ্জল ওচৰ চুবুৰীয়া কিবা কৈছে নেকি এই সন্তানটিক লৈ ক'ৰবাত কিবা কাৰণত হীনমন্যতাত ভুগিছিল পিতৃ মাতৃ কাৰণ বিশেষভাৱে সক্ষম সন্তান সেইবোৰ কিবা কথা ওলাইছে নেকি এতিয়া চাওক প্ৰাঞ্জল বিশেষকৈ তেনেকুৱা কথা বৰ্তমানলৈকে কোনো পোহৰলৈ অহা নাই কিন্তু যিগৰাকী আচলতে জগদীশ হালৈ তেখেতেও বিভিন্ন ধৰণৰ চিন্তাত থকা বুলি একাংশ লোকে উল্লেখ কৰিছে অন্যহাতে তেখেতে এগৰাকী বেংকত কৰ্মৰত কৰ্মচাৰী হৈছিল বুলি জানিব পৰা গৈছে আৰু যেতিয়াৰ পৰা এই ঘটনাটো সংঘটিত হৈছে সংঘটিত হোৱাৰ পিছৰে পৰা আচলতে জগদীশ হালৈ বৰ্তমান ঘৰৰ পৰা বাহিৰত আচলতে পলাতক অৱস্থাত থকা বুলি জানিব পৰা গৈছে প্ৰাঞ্জল আনুমানিক কিমান সময়ৰ পৰা তেওঁলোক মৃত অৱস্থাত আছে কিবা গম পোৱা গৈছে যদিও কোনো ধৰণৰ নিশ্চিতি এতিয়ালৈকে কিমান সময়ত এই ঘটনাটো সংঘটিত হৈছে গম পোৱা নাই কিন্তু নিশাৰ ভাগতে এই ঘটনা পোহৰলৈ আহিছে প্ৰায় 9 বজাত প্ৰায় জানিব পৰা অনুসৰিহে এই ঘটনাটো পোহৰলৈ আহিছে কিন্তু তাৰ পূৰ্বে কেতিয়া সংঘটিত হৈছিল বৰ্তমানলৈ স্পষ্ট হোৱা নাই ঘটনাৰ কাৰণ ধন্যবাদ জনাইছো আপোনাক এই তথ্যৰ বাবে স্বাভাৱিকতে আৰক্ষীয়ে তদন্ত কৰি আছে পৰৱৰ্তী সময়ত ইয়াৰ আৰু প্ৰতিটো তথ্য উদঘাটন হ'ব যিজন স্বামী আৰু মহিলাগৰাকীৰ স্বামী লগতে সেই সন্তানটিৰ পিতৃ তেওঁ বৰ্তমান সন্ধানহীন অৱস্থাত এই সমগ্র ঘটনাক লৈ তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে মাতৃ পুত্রর মৃতদেহ উদ্ধার হয়েছে নলবাৰীৰ বৰহৰকুচিত বিছনাতে উদ্ধার হয়েছে কবিতা হালৈ আর ঋষিকেশ কাশ্যপৰ মৃতদেহ 15 বছরীয় বিশেষভাবে সক্ষম পুত্রর মাতৃ মৃতদেহ উদ্ধার করার খবর আর সন্দেহ করা হয়েছে যে বিষ খোৱাৰ ফলত মাতৃ আর পুত্রর মৃত্যু হয়েছে বর্তমান পিতৃ জগদীশ হালৈ সন্ধানহীন অবস্থাত আরক্ষী উপস্থিত হয়ে তদন্ত আগবঢ়াই আছে গুৱাহাটীত পুনৰ কিশোৰী সন্ধানহীন সৰস্বতী পূজাৰ দিনা নুনমাটিৰ পৰা নিখোজ হোৱা দুই ছাত্ৰী টিহুত উদ্ধাৰ হোৱা ঘটনাৰ চাঞ্চল্য মাৰ নৌজাওতেই এইবাৰ পুনৰ মহানগৰীৰ পৰা তিনিগৰাকী ছাত্ৰী নিখোজ হোৱাৰ বাতৰি পোৱা গৈছে 17 ফেব্ৰুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ আছে ছাত্ৰী তিনিগৰাকী জানিব পৰা মতে 17 ফেব্ৰুৱাৰীৰ দিনা ছাত্ৰীকেইগৰাকীয়ে ঘৰৰ পৰা বান্ধৱীৰ ঘৰলৈ ওলাই গৈছিল কিন্তু সন্ধিয়া পৰ্যন্ত ঘৰলৈ ঘূৰি নহাত কিছু চিন্তিত হৈ পৰে আৰু বান্ধৱীৰ ঘৰত থাকে বুলি ভাবে যদিও 18 তাৰিখেও অৰ্থাৎ কালিও ঘৰলৈ ঘূৰি নহাত আজি 19 তাৰিখে প্ৰাগজ্যোতিষপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে জানিব পৰা মতে তিনিগৰাকী ছাত্ৰীৰ ভিতৰত এগৰাকী ছাত্ৰীৰ হাতত মোবাইল ফোন আছিল যদিও এতিয়া মোবাইল ফোনটো ছুইচ অফ হৈ আছে সম্প্ৰতি প্ৰাগজ্যোতিষপুৰ আৰক্ষী থানাই ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত কৰিছে বা অব্যাহত ৰাখিছে কিন্তু এই সমগ্ৰ ঘটনাই আকৌ এবাৰ জোকাৰণিৰ সৃষ্টি কৰিছে প্ৰতিগৰাকী অভিভাৱকৰ মাজত ধাৰাবাহিকভাৱে মহানগৰী বা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰী নিখোজ হোৱাৰ খবৰ এই খবৰটো যথেষ্ট চাঞ্চল্যকৰ খবৰ হিচাপে পৰিগণিত হৈছে আৰু প্ৰতিগৰাকী অভিভাৱক এতিয়া চিন্তিত এই ঘটনাবোৰক লৈ ইফালে নুনমাটিৰ ছাত্ৰী অপহৰণ কাণ্ডৰ লিংক ওলাইছে হাৰিয়ানাত হাৰিয়ানাৰ ৰাহুল গেঙৰে সম্পৰ্কত ধৃত অভিযুক্তৰ আৰক্ষীৰ জেৰাত ন ন তথ্য ফাদিল ছাত্ৰী অপহৰণ কাণ্ডৰ অসমত পূৰ্বেও ওলাইছিল ৰাহুল গেঙৰ ভয়ংকৰ নেক্সাছ বৰপেটা আৰু নলবাৰীত গ্ৰেপ্তাৰ হৈছিল ৰাহুল গেঙৰ সদস্য একেদিনাই 9 ৰাহুলক গ্ৰেপ্তাৰ বা ৰাহুল গেঙৰ সদস্যক গ্ৰেপ্তাৰ কৰিছিল বৰপেটা আৰক্ষীয়ে 9 গ্ৰেপ্তাৰ কৰা হৈছিল প্ৰতিগৰাকীৰে নাম আছিল ৰাহুল অৰ্থাৎ ৰাহুল নামটো তেওঁলোকে ব্যৱহাৰ কৰে কিশোৰী বা ছাত্ৰীক জালত পেলাবলৈ তেওঁলোকে ৰাহুল নামটো ব্যৱহাৰ কৰে
আরক্ষীর চকুত ধুলি দিবলৈ তেওঁলোকে রাহুল নামটো ব্যৱহাৰ কৰে। হাৰিয়ানাৰ পৰা নিয়ন্ত্ৰণ হয় রাহুল গেঙৰ এই নেক্সাস। হাৰিয়ানাৰ যুৱতী সৰবৰাহকাৰী চক্ৰৰ কোড হৈছে রাহুল। রাহুল নামেৰে এই যুৱতীৰ সৈতে চিনাকি হয় সৰবৰাহকাৰী চক্ৰৰ সদস্যই। 2022 চনত উন্মোচন হৈছিল এই রাহুল গেঙৰ ভয়ংকৰ চক্ৰান্ত। শেহতীয়াকৈ নুনমাটি আৰক্ষীয়ে রাহুল গেঙৰ তদন্ত কৰিছে। ছাত্রী অপহরণ কাণ্ডৰ সৈতে রাহুল গেঙৰ সম্পৰ্ক আছে নেকি, সেয়া তদন্ত অব্যাহত ৰাখিছে নুনমাটি আৰক্ষীয়ে। যিজন দিব্যাংগ যুৱক গায়ক তেওঁ মাধৱ, সেই মাধৱেও নিজকে রাহুল বুলি পৰিচয় দিছিল নুনমাটিৰ দুইগৰাকী ছাত্রীৰ সৈতে বা ছাত্রীৰ সন্মুখত। দীঘলী পুখুৰীত যেতিয়া ছাত্রী দুগৰাকীক লগ পাইছিল তেতিয়া রাহুলৰ আচল মুখখন ওলাই পৰিছিল। ইয়াৰ পূৰ্বে রাহুলে বা মাধৱে নিজৰ আচল ফটো বা প্ৰকৃত পৰিচয় দিয়া নাছিল। ছ'চিয়েল মিডিয়াত অন্য এখন ফটো দিছিল আৰু লগতে যেতিয়া রাহুলক দেখা পালে তেতিয়াহে তেওঁলোকৰ সম্বিত ঘূৰি আহিল ছাত্রীকেইগৰাকীৰ যে এয়া প্ৰকৃততে রাহুল নহয়, যিখন আলোকচিত্ৰ আমি দেখিছিলোঁ সেইজন যুৱক নহয়। সেই যুৱকজন পাছত মাধৱ বুলি গম পোৱা গ'ল। কিন্তু ইতিমধ্যেই মাধৱে সেই ছাত্রী দুগৰাকীৰ গোপন ফটো নিজৰ মোবাইলত বন্দী কৰি ৰাখিছিল আৰু সেই ফটোবোৰ ভাইৰেল কৰি দিম বুলি ভাবুকি দিছিল। আৰু তাৰ পাছতেই সেই মাধৱৰ সৈতে ছাত্রী দুগৰাকী তিহুলৈ বুলি ৰাওনা হৈছিল। এনেধৰণেই জালত পেলাই বিভিন্ন ছাত্রী, বিভিন্ন কিশোৰীক বা বিভিন্ন যুৱতীক এই চক্ৰটোৱে এনেধৰণেই ক্ৰিয়া কৰি আছে বহুদিন ধৰি। বছৰ বছৰ ধৰি এই অপকৰ্মবোৰ সংঘটিত কৰি আহিছে এই গেংটোৱে। পৰৱৰ্তী খবৰ, নগাঁৱৰ পৰাই নিৰ্বাচন খেলাৰ পূৰ্ণ সম্ভাৱনা সাংসদ গৌৰৱ গগৈৰ। ইতিমধ্যে এই সন্দৰ্ভত ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক সাংসদ গৌৰৱ গগৈয়ে অৱগত কৰিছে বুলি বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে। আনকি বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নগাঁৱৰ ঘনিষ্ঠ বহু কংগ্ৰেছী নেতাকৰ্মীৰে এক বিশেষ বৈঠকত গৌৰৱ গগৈ মিলিত হৈছে। নগাঁৱৰ এখন সম্ভ্ৰান্ত হোটেলত প্ৰদ্যুৎ বৰদলৈৰ ঘনিষ্ঠ নেতাসকলৰ সৈতে এক বৈঠকত মিলিত হোৱাৰ আলোকচিত্ৰও News18ৰ হাতত পৰিছে। এই ফটোখনে স্পষ্ট কৰি তুলিছে প্ৰদ্যুৎ বৰদলৈক বঞ্চিত কৰি নগাঁৱৰ পৰাই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বৰ্তমানৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে। ইফালে গৌৰৱ গগৈৰ এই তৎপৰতাৰ বিষয়ে জানি প্ৰদ্যুৎ বৰদলৈ এতিয়া তেওঁ তৎপৰ হৈ পৰিছে আৰু তেওঁ কংগ্ৰেছ হাইকমাণ্ডক সাক্ষাৎ কৰিব। কাইলৈৰ দিনটোতেই কংগ্ৰেছ হাইকমাণ্ডক সাক্ষাৎ কৰিব বুলি খবৰ পোৱা গৈছে। নিজৰ ক্ষোভ আৰু অসন্তুষ্টিৰ কথা ৰাহুল গান্ধীক ব্যক্ত কৰিব বুলি জানিব পৰা গৈছে। ইতিপূৰ্বে আজি প্ৰদ্যুৎ বৰদলৈয়ে মই সোণৰ চামুচ মুখত লৈ জন্মগ্ৰহণ কৰা নাই বুলি এক প্ৰকাৰ গৌৰৱ গগৈক কটাক্ষ কৰিছিল। গৌৰৱৰ দৰে 3-4টা সমষ্টিত প্ৰাৰ্থিত্বৰ বাবে আবেদন জনোৱা নাই বুলি মন্তব্য কৰি অসন্তুষ্ট প্ৰদ্যুৎ বৰদলৈয়ে নগাঁৱৰ পৰাই আবেদন দাখিল কৰিছে বুলিও উল্লেখ কৰে। নগাঁৱৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ। নগাঁও 9 নম্বৰ নগাঁও লোকসভা সমষ্টি আৰু মুঠ ভোটাৰ 17,16,309 জন। ইয়াৰে সংখ্যালঘু ভোটাৰৰ সংখ্যাই বেছি, 9,88,101 জন, 57.57% সংখ্যালঘু ভোটাৰ 9 নম্বৰ নগাঁও লোকসভা সমষ্টিত। সংখ্যাগুৰু ভোটাৰ হৈছে 7,28,208 গৰাকী আৰু শতাংশৰ হিচাপত 42.43%। আৰু স্বাভাৱিকতেই এই নগাঁৱৰ ওপৰত কংগ্ৰেছে বিশেষ চকু দিছে কাৰণ এই লোকসভা নিৰ্বাচনত 3টা মূল সমষ্টি নগাঁও, বৰপেটা আৰু ধুবুৰী, এই 3টা সমষ্টিত বিৰোধীৰ জয়ৰ কিছু সম্ভাৱনা আছে। সেয়েহে তাৰে অন্যতম এটা সমষ্টি নগাঁও, য'ত বেছি সম্ভাৱনা আছে, সেই সমষ্টিটোতেই গুৰুত্ব দিছে কংগ্ৰেছে আৰু গৌৰৱ গগৈক যিকোনো প্ৰকাৰে এই সমষ্টিটোৰ পৰা জয়ী কৰাই লৈ যাব বিচাৰিছে। কাৰণ ৰাহুল গান্ধীৰ গুডবুকত নাম আছে গৌৰৱ গগৈৰ। লগতে তেওঁ লোকসভাত বিৰোধীৰ উপদলপতিৰ আসনখন অলংকৃত কৰি আছে। কংগ্ৰেছ ৱৰ্কিং কমিটিৰ তেওঁ সদস্য, বহুকেইটা গুৰুত্বপূৰ্ণ দপ্তৰত আছে আৰু ৰাহুল গান্ধীৰ এক প্ৰকাৰ সোঁহাত স্বৰূপ গৌৰৱ গগৈ। সেয়েহে গৌৰৱ গগৈ লোকসভা নিৰ্বাচনত জয়ী হৈ যোৱাটো ৰাহুল গান্ধীৰ বাবেই ভাল বাৰ্তা হ'ব পাৰে। সেয়েহে ৰাহুল গান্ধীয়ে গৌৰৱ গগৈক যিকোনো প্ৰকাৰে অসমৰ পৰা লোকসভাৰ আসনত জয়ী কৰাই নিবই। সেয়েহে হয়তো এতিয়া গৌৰৱ গগৈয়ে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব পাব পাৰে কংগ্ৰেছ দলৰ। সেই সম্ভাৱনা বহু শতাংশই আছে যাৰ ফলত এতিয়া অসন্তুষ্ট হৈ পৰিছে প্ৰদ্যুৎ বৰদলৈ। নগাঁৱৰ পৰা বঞ্চিত হ'ব নেকি প্ৰদ্যুৎ বৰদলৈ, সেই প্ৰশ্নটো এতিয়া উত্থাপন হৈছে। তাৎক্ষণিকভাৱে হাইকমাণ্ডক সাক্ষাৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰদ্যুৎ বৰদলৈ। কাইলৈ হাইকমাণ্ডক তেওঁ সাক্ষাৎ কৰিব। অথন্তৰে যেন লগ নেৰিব অসমৰ পৰীক্ষা ব্যৱস্থাত। মেট্ৰিকৰ সৈতে বেমেজালিৰ কম্পিটিশ্যনত নামিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদো।
সমাজ বিজ্ঞানৰ পৰীক্ষাত সাধাৰণ বিজ্ঞানৰ প্ৰশ্নকাকত পঠিয়াই কুকৰাঝাৰৰ বহু পৰীক্ষাৰ্থীক সেবাই সমক দিয়াৰ পাছত মঙ্গলদৈ মহাবিদ্যালয়ৰ পৰা হেৰাল উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ বহি বাণিজ্য শাখাৰ 3000 ৰোল নম্বৰৰ উত্তৰ বহি হেৰুৱাত হাহাকাৰ লাগিল মহাবিদ্যালয়খনত বহি গণ্তি কৰি কৰি ভাগৰি পৰিল শিক্ষকসকল অৱশেষত বহি জমা নিদিয়াকৈ এজন ছাত্ৰ পৰীক্ষা গৃহৰ পৰা ওলাই যোৱাৰ সন্দেহ কৰে শিক্ষকসকলে আনকি চিচিটিভিৰ দৃশ্যটো উত্তৰ বহি হাতত লৈ এজন ছাত্ৰ পৰীক্ষা গৃহৰ পৰা ওলাই যোৱাৰ দৃশ্যবন্দী হয় ইতিমধ্যে আৰক্ষীৰ সহায় লৈ শিক্ষকসকলে আটক কৰিছে ছাত্ৰজনক ধৃত ছাত্ৰক জেৰা চলাই আছে আৰক্ষীয়ে জেৰাত এই সমগ্ৰ ঘটনাৰ আঁৰৰ তথ্যবোৰ উদ্ঘাটন হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকাশ কৰা হৈছে ইফালে ছাত্ৰজনৰ পিতৃয়ে মন্তব্য কৰিছে সংবাদ মাধ্যমৰ সন্মুখত ছাত্ৰজনৰ পিতৃয়ে পোনপটীয়াকৈ এই অভিযোগ অস্বীকাৰ কৰিছে বা খণ্ডন কৰিছে তেওঁৰ পুত্ৰ এনে কাম কৰিব নোৱাৰে বুলি তেওঁ দাবী কৰিছে সকলোকে গম কওঁ যে সি তাৰ লগৰকেইজনে কৈছে যে বহীকেইজন জমা দিছে একেলগে একেলগে জমা দিছে আৰু সি চাৰাই লৈছে কি ভগৱানৰ কচম খালে তো কথাটো হ'ল যে কলেজত আহি গম পালোঁ যে তেওঁলোকৰ এজন কলেজৰে এজন মহিলাৰীয়ে ক'লে যে বোলে এনেকৈ তেওঁ নহয় কেতিয়াবা কি হয় কি আমাৰ হৈছে কি একাউণ্টছে বহি কিনে বেলেগে উঠাইছে আৰ্টছৰ বহি বেলেগ ছায়েন্সৰ বহি বেলেগে উঠাইছে তেনেহ'লে সেনেকুৱা হয়তো মিচিং হ'ব পাৰে সেইকাৰণে মই আপোনাৰ চিচিটিভি ফুটেজত চাবলৈ দিছোঁ চিচিটিভি ফুটেজত চাবলৈ দিছোঁ চেক কৰক আৰু এটা কথা মোৰ ল'ৰা সদায় মই কৈ পঠাওঁ একেবাৰে যদি লিখিবও নাজানা বাছ কোনো কথা নাই বহি জমা দি কিনে গুচি আমি চাৰি পোৱা পাঁচ পোৱা ছয় পোৱা মোৰ জহি নাই গতিকে ইয়াৰ গাত কোনো দোষ নাই বেলেগ বছৰৰ পৰা নাৰ্চাৰীৰ পৰা পঢ়িলে একেবাৰে উইন ল'ৰা মেট্ৰিকতো ভাল ৰিজাল্ট কৰিছে মেট্ৰিক চৌধুৰী নিজে আচৰিত খাইছে এই কথাটো আৰু মই বৰ মানে মৰ্মাহত হৈছোঁ যে মোৰ ল'ৰাই নোৱাৰা কাম কৰিব নোৱাৰে আৰু যিহেতু পৰীক্ষা দিছে পৰীক্ষা দি বহীখন সি ঘৰত নি পেলাই কি কৰিব বাতৰিত এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল এই পাহাৰৰ কাষৰীয়া যিসমূহ অঞ্চল আছে অঞ্চলসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছো এইদৰে আচলতে পাহাৰখনৰ যিসমূহ কাষৰীয়া অঞ্চল সেয়াও কিন্তু খুবেই চকুত লগা আৰু খুবেই চকুত লগা এটা অঞ্চল গঢ়ি তুলিছে আৰু তপন দত্ত বৰুৱাদাৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টা আচলতে সফল বুলিয়ে ক'ব লাগিব তপন দত্ত বৰুৱাই পাহাৰৰ কাষত থাকি ভাল পাইছিল গতিকে পাহাৰখনে নিজৰ ঘৰৰ কাষলৈ লৈ আহিলে আৰু বৰ্তমান তেওঁ ৰাতিপুৱা শুই উঠিয়ে পাহাৰখন দেখি পায় কাৰণ খিৰিকীখন খুলি দিলে বৰুৱাদাৰ ঘৰৰ কাষতে আচলতে পাহাৰ নিজে বনাইছে গতিকে এতিয়া এই এই ঠাইত এই ঠাইডোখৰ কেন্দুকুচিত এই অঞ্চলটো এই অঞ্চলটো আচলতে আপুনি পাহাৰখন বনালে পাহাৰ চাবলৈ মানুহ আহিব গতিকে এই যিটো টুৰিজিম যিটো ব্যৱস্থা যিটো আপোনাৰ পৰ্যটন বুলি কোৱা হয় পৰ্যটনৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা কৰিছে নিজাববীয়াকৈ কিবা পৰ্যটনৰ কিবা পৰিকল্পনা কৰিছে নেকি মোৰ এইটো লগত সংযোজিত পৰিকল্পনাটো হ'ল যে মই গ্ৰাম্য টুৰিজিম হয় বা গ্ৰাম্য যিটো পৰ্যটন গ্ৰাম্য পৰ্যটনৰ ক্ষেত্ৰত বা তাৰ লগতে এগ্ৰি টুৰিজিম কৃষি পৰ্যটনৰ ক্ষেত্ৰত মানে আহক চাওক লগে লগে অনুভৱ কৰক কৃষি কোনটো স্তৰত গৈ আছে খেতি মানে আমি আগতে ভাবিছোঁ খেতি মানে খেতিয়কে কিবা কৰি আছে আৰু বিকল্প নাই কাৰণে খেতিটো কৰি আছে বোলে সেইটো নহয় খেতিটো বেষ্ট প্ৰফেশ্যন সেইটো বুজাবৰ কাৰণেতো যেনেকৈ গুৰুজনাই বা মাহ প্ৰসাদৰ ব্যৱস্থা কৰিছিল সেই সময়ত ভকত আহা নাছিল গাঁৱে তো ময়ো কওঁ সভা সমিতিয়ে কওঁ যে ময়ো সেই প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ যে পাহাৰ বনাইছোঁ মই ৰূপৰে কাম কৰিব বিচাৰিছোঁ মানে প্ৰথম আহক মানুহখিনি এইটো চাবৰ কাৰণে তাৰপিছত মই কি দেখাব লাগে মই দেখাম মোৰ মতে দেখাম মানে আহক প্ৰথমে পৰ্যটনৰ আহিলে আহক নিজৰ আহিলে মানে অলপ এণ্টাৰটেইনমেণ্টৰ কাৰণে আহক কিন্তু যাৰ পৰা ওলাই যাব নহয় তেতিয়া এটা কৃষি বা কৃষকৰ প্ৰতি ভাল মনোভাৱ লৈ ওলাই যাব তাৰ মাজৰ পৰা কিছুমানে কৰিব আৰু কৃষি মানে অকল ধান খেতি নহয় আমি কৃষি মানে অকল মাছ খেতি নহয় কুঁহিয়াৰ খেতিৰ পৰা অমিতা একদম মানে যাক মানে কি হ'ল যাৰ সপোন 50,000 টকা মাহত উপাৰ্জন কৰা 1,00,000 টকা টিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ হৈছে যোৰহাট বন বিভাগে সংস্থাপন কৰা পিঞ্জৰাত আবদ্ধ হৈছে নাহৰ ফুটুকীটো দীৰ্ঘদিন অঞ্চলটোত নাহৰ ফুটুকী বাঘৰ সন্ত্ৰাস চলি আহিছিল কেইদিনমান পূৰ্বে সন্ধিয়া দোকান সামৰি ঘৰলৈ যোৱা অৱস্থাত আক্ৰমণ কৰিছিল নাহৰ ফুটুকীয়ে এতিয়া পিঞ্জৰাত আবদ্ধ হৈছে নাহৰ ফুটুকীটো টিয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত যোৰহাট বন বিভাগে তাত পিঞ্জৰাটো সংস্থাপন কৰিছিল বহুদিন ধৰি সেই অঞ্চলত এই নাহৰ ফুটুকীটোৱে সন্ত্ৰাস চলাই আহিছিল আনকি সন্ধিয়াৰ সময়ত কেইদিনমান
বাবে দোকান সামৰি ঘৰলৈ যোৱা অৱস্থাত এজন ব্যক্তিক নাহৰ কটুকীটোৱে আক্ৰমণ কৰিছিল অৱশেষত স্বস্তিৰ নিশ্বাস এৰিছে গাঁওবাসীয়ে কাৰণ নাহৰ কটুকীটো পিঞ্জৰাবদ্ধ হৈছে মহাৰাষ্ট্ৰ চৰকাৰৰ বেংক একাউণ্টত টার্গেট অসমৰ হেকাৰৰ মুৰাজাৰৰ দুই শিক্ষকে লুটিলে 1,20,00,000 টকা এঘণ্টাতে চৰকাৰী একাউণ্ট চফা কৰি আৰক্ষীৰ জালত পৰিল দুই শিক্ষক মুৰাজাৰৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক বছিৰউদ্দিন আৰু ৰমেন দাসক গ্ৰেপ্তাৰ কৰি আদালতৰ নিৰ্দেশত দুদিনৰ জিম্মাত লৈছে আৰক্ষীয়ে মহাৰাষ্ট্ৰৰ চৰকাৰী বিভাগটোৰ বেংক একাউণ্ট লুট কৰোঁতে শিক্ষক দুজনে সহায় লৈছিল ৰহিমউদ্দিন নামৰ লোকজনৰ শিক্ষক বছিৰউদ্দিনে লৈছিল ৰহিমউদ্দিনৰ নামত থকা ICICI বেংক একাউণ্টৰ সমস্ত তথ্য পাতি শিক্ষকৰূপী দুই হেকাৰে মহাৰাষ্ট্ৰ চৰকাৰৰ বেংক একাউণ্টৰ পৰা প্ৰথমে ধনখিনি আনিলে ৰহিমউদ্দিনৰ একাউণ্টলৈ বেংক একাউণ্টত হঠাৎ 1,20,00,000 টকা সোমোৱা দেখি মূৰে কাম নকৰা হ'ল ৰহিমউদ্দিনৰ লগতে পৰিয়ালৰ খন্তেক পিছতে একাউণ্টৰ পৰা ধনখিনি নোহোৱা হোৱাৰ মেছেজ পাই দুগুণে আচৰিত হ'ল ৰহিমউদ্দিন এই কাণ্ডত বিসংগতি থকাৰ গোন্ধ পালে ৰহিমউদ্দিনে বহু চিন্তা চৰ্চা কৰাৰ পাছত শিক্ষক বছিৰউদ্দিনে বেংক একাউণ্টৰ সবিশেষ লোৱাৰ কথা মনত পৰিল ৰহিমউদ্দিনৰ পিছদিনাই মুৰাছাৰ আৰক্ষীৰ কাষ চাপি সবিশেষ বৰ্ণাই এজাহাৰ দাখিল কৰে ৰহিমউদ্দিনে সেই এজাহাৰৰ আধাৰতে মুৰাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মুৰাছাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক বছিৰউদ্দিন আৰু ৰমেন দাসক দুয়োকে গ্ৰেপ্তাৰ কৰি আদালতৰ নিৰ্দেশত দুই শিক্ষক বছিৰউদ্দিন আৰু ৰমেন দাসক দুদিনৰ জিম্মাত ল'লে মুৰাছাৰ আৰক্ষীয়ে দুদিনৰ জেৰাত পোহৰলৈ অহাৰ সম্ভাৱনা আছে মহাৰাষ্ট্ৰ চৰকাৰৰ বেংক একাউণ্টৰ পৰা মুৰাছাৰৰ দুগৰাকী শিক্ষকে 1,20,00,000 টকা লুটি অনাৰ আঁৰৰ কাহিনী হয়তো এই কাণ্ডত জালত পৰিব পাৰে আন বহু অভিযুক্ত অচিৰেই মুৰাছাৰলৈ আহি মহাৰাষ্ট্ৰ আৰক্ষীয়ে জিম্মাত লৈ জেৰা চলোৱাৰ সম্ভাৱনা আছে শিক্ষকৰূপী দুই হেকাৰক বাছপুৰ মুৰাজাৰৰ জনৈক এজন ব্যক্তিয়ে মুৰাজাৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে যে এই অভিযুক্ত দুগৰাকী শিক্ষক মুৰাজাৰ হাই ছেকেণ্ডেৰী বছিৰ আহমেদ আৰু ৰমেন দাস এই দুগৰাকী শিক্ষকে ৰহিমউদ্দিনৰ আৰু তেওঁৰ পুতেকৰ পৰা এটা বেংক একাউণ্টৰ এটা সবিশেষ তথ্যখিনি লৈছিল আৰু পৰৱৰ্তী অৱস্থাত এই বেংক একাউণ্টটোৰ ব্যৱহাৰ কৰি পেলাই এই দুজন শিক্ষকে অভিযোগমতে এই দুজন শিক্ষকে উক্ত বেংক একাউণ্টৰ জৰিয়তে হেকাৰ চক্ৰৰ জৰিয়তে বৃহৎ পৰিমাণৰ ধনৰ এটা ধনৰাশি লেনদেন কৰিছিল একাউণ্টত জমা হৈছিল আৰু খুব কম সময়ৰ ভিতৰত সেই টকাটো তেওঁৰ একাউণ্টৰ পৰা বেলেগ বেলেগ একাউণ্টলৈ গুচি গৈছিল তে সেই সংক্ৰান্ততে মুৰাজাৰ PS কেছ নম্বৰ 22/24 আণ্ডাৰ ছেকশ্যন 120B 420/379 ৰেডুইচ ছেকশ্যন 66C আৰু 66D ইনফৰমেশ্যন টেকনলজি এক্ট এটা গোচৰ পঞ্জীয়ন হৈছে আৰু দুয়োগৰাকী পদকীয়া ছবিৰ আহমেদ আৰু ৰমেন দাসক মুৰাজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আজি মাননীয় আদালতত হাজিৰ কৰিছে আৰু অধিক সুতপোচৰ কাৰণে তদন্তৰ কাৰণে দুটা দিনৰ পুলিচ জামিনত বিচাৰিছে এতিয়া বৰ্তমান এইটো সম্পূৰ্ণ তদন্তৰ অৱস্থাত আছে বিভিন্ন ঠাইৰ পৰা সেই পইচাটো লেনদেন হৈছে বুলি জানিব পৰা গৈছে তদন্ত চলাই আছে আৰক্ষীয়ে পৰৱৰ্তী অৱস্থাত সেই বিষয়ে আপোনালোকে জানিব পাৰিব যথেষ্ট হেভি এমাউণ্টৰ পইচা সোমাইছে বুলি কোটি টকাৰ ওপৰত সোমাইছে বুলি